হয় যেটো মানে ক'বলৈ ভাষাবোৰ একেবাৰে ওলোৱা নাই শব্দবোৰ ওলোৱা নাই কালি তেখেত আহিলে অহাৰ পিছত তেখেতে ভালকে কালি গান চানো গাইছে খুব ভাল দুটা আছিলে আমাৰ ক্লাবত গৈ এটা গান সেইটো খুব ভাইৰেল হৈছে আৰু আজি আমাৰ অনুষ্ঠান হৈছিলে আজি আমাৰ অনুষ্ঠানটোত উত্তৰ পূৰ্বৰ বহুত নেতৃত্ব লোক আছিলে ছিংগাপুৰ উদ্যোগপতিসকলৰ এখন বিজনেছ মিট হৈছিলে আমি তাতে আছিলোঁ কিছু দূৰত আৰু জুবিন গাৰ্গে তেওঁ দুজন বন্ধুক লৈ অসম এছ'চিয়েশ্যনৰ দুজন মানুহক লৈ তেওঁলোক ফুৰিব গৈছিলে অসম তেওঁলোকে লগতে বন্ধুজনে তেওঁলোকক লৈ গৈছিলে সিদ্ধাৰ্থটো আছিলে যাওঁতে তেওঁলোকে ইয়টত গৈছিলে যাওঁতে তেওঁ ব্যৱহাৰ সাগৰত কিবা মই এতিয়া মিটিং আমি নাছিলোঁ আমাক কোনো আমি নাই আমাৰ গোটেই দলটো আমাৰ সকলো মিটিঙত আছিলে আৰু তেওঁলোকে জুবিন গাৰ্গে তেতিয়া কিবা স্কুবা ডাইভিং কৰা নাই বোলে এনেই তাত মোক পিছত সিদ্ধাৰ্থই কোৱা মতে যে কিবা সাঁতুৰিবলৈ গৈছিলে যাওঁতে একজেক্টলি কেনেকৈ হ'ল সাঁতুৰিবলৈ যাওঁতে সিদ্ধাৰ্থনে ভালকৈ ক'ব পাৰিব আমাৰ অৱস্থা কাৰো নাই কন্দা কটা মানে একজেক্ট খবৰটো দিবলৈ আমাৰ মুখেৰে মাত নোহোৱা অৱস্থা হৈ আছে সাঁতুৰিব যাওঁতে তেওঁ হয়তো কিবা এটা তেওঁলোকে কি হৈছে তেওঁ মানে চিজাৰ টাইপৰ হ'ব পাৰে বুলি কৈছে তাৰপিছত তেওঁ লগে লগে কোষ্ট গাৰ্ডে তেওঁক লৈ গ'ল গাড়ী লৈ পেলাই তেওঁ হস্পিটেললৈ নিলে হস্পিটেল নিয়াৰ পিছত তেখেতে মৃত্যু বুলি ঘোষণা কৰিছে হস্পিটেল লগে মই হাই কমিশ্যন মই যেতিয়া মিটিঙত আছিলোঁ বহুত দূৰত আমি সকলো আছিলোঁ আমি সকলোৱে হাই কমিশ্যনক খবৰ দিলোঁ হস্পিটেলত আহিলোঁ আমি তাৰপিছত হাই কমিশ্যনে লগে লগে গোটেই প্ৰচেছবোৰ কৰিলে কিন্তু ইন টাইম ঘটনাটো হ'লেই আৰু এতিয়া তাৰপিছতে এতিয়া হস্পিটেলত কিবা অটপচি কিবা বহুত প্ৰচিডিউৰ কৰি আছে সেই প্ৰচিডিউৰবোৰ কৰাত আমি লাগি আছোঁ হাই কমিশ্যনে খুব সহায় কৰিছে আপোনালোকে নিয়াৰ কাৰণে মানে সেইবোৰ কৰিলেহে নিবলৈ দিব এই যিবোৰ মেডিকেল প্ৰচিডিউৰটো আজি ৰাতি কৰাৰ কাৰণে চেষ্টা কৰা হৈছে আমি লাগি আছোঁ প্ৰচিডিউৰখিনি কৰিবলৈ আৰু কৰি মেলি সেইবোৰ নিয়াৰ কাৰণে প্ৰচেষ্টা লোৱা হৈছে আৰু অসম চৰকাৰেও কৰিছে এই সংস্কৃতি ৰক্ষাৰ নামত যি আমাৰ বেপাৰবিলাক চলি আছিলে সংস্কৃতি ৰক্ষাৰ নামত কৰা বেপাৰবিলাকৰ বাবে কিছুমান মানুহে জুবিন দাক ব্যৱহাৰ কৰি আছিলে সিধাকৈ কৈছো শ্যামকানু মহন্তই প্ৰতিবাৰে ফেষ্টিভেল পতাৰ নামত জুবিন দাক বাৰে বাৰে ব্যৱহাৰ কৰি আছিলে সংস্কৃতি ৰক্ষাৰ নামত কেৱল অসমত জুবিন গাৰ্গে আছিল নেকি জুবিন দাক যেতিয়াই লগ পাওঁ বাৰে প্ৰতি কৈ আছিলোঁ যে আপোনাক বহু মানুহে ব্যৱহাৰ কৰে অকমান আপুনি চাব আৰু এটা চিজাৰ এটেক অহা মানুহ সেই মানুহটো ফেষ্টিভেলৰ নামত বাৰে প্ৰতি লৈ ঘূৰি ফুৰিবলৈ কিহৰ প্ৰয়োজন আছিল স্কুবা ডাইভিঙৰ নামত পানীত নমাৰ সময়ত জুবিন দা মেনেজাৰ সিদ্ধাৰ্থ শৰ্মাই কি কৰি আছিল সিদ্ধাৰ্থে নাজানে যে চিজাৰ এটেক অহা মানুহ এটাক পানীত নামিবলৈ সাগৰত নামিবলৈ দিব লাগে নে নালাগে স্কুবা ডাইভিং কৰিব দিব লাগে নে নালাগে সেইখিনিও যদি নাজানে তেওঁ কিয় মেনেজাৰ হৈছিল তাত বা কি আৰু বেলেগ পৰিস্থিতি হৈছিল সেইটোতো আমি জ্ঞাত নহয় মই গুৱাহাটীলৈ আহি আছিলোঁ লখিমপুৰৰ পৰা ছোৱালীয়ে ফোন কৰিছে ডিবু জুবিন বৰ্তা পুখুৰীত পৰি গ'ল আৰু মৰি থাকিল মই লগালগ বোলো নাই মৰা কিবা এটা হৈছে চাগে এক্সিডেণ্ট হস্পিটেল নিছে ভাল হ'ব লগে লগে নৰ্থ ইষ্ট ফেষ্টিভেল লৈ যোৱা অসমৰ দুজনমান বন্ধুলৈ ফোন কৰিলোঁ ছিংগাপুৰত তেওঁলোকে ক'লে বোলে আনুষ্ঠানিক ঘোষণাহে হোৱা নাই অলমষ্ট অলৰেডি ডেড হৈছে তথাপিও মনটো মানিব খোজা নাই আমি কেনেকেনো মানিম জুবিন দা আমাৰ মাজত নাই বুলি কিন্তু জুবিন দাক সুৰক্ষা দি ৰাখিব নোৱাৰাটো সেইটো কেৱল শ্যামকানু মহন্ত বা সেইটো কেৱল সিদ্ধাৰ্থৰ ব্যৰ্থতা নহয় সেইটো আমাৰ অসমবাসীৰ ব্যৰ্থতা গোটেই অসমীয়াৰ ব্যৰ্থতা যেনেদৰে আমি ভূপেন হাজৰিকাদেৱক আমি ৰাখিব নোৱাৰিলোঁ তেনেকৈ অতি কম বয়সত আমি জুবিন দাক ৰাখিব নোৱাৰিলোঁ যাৰ বাবে জুবিন দাজি ক'বলৈ গুচি গ'ল বিদায় বুলিতো ক'ব নোৱাৰো কাৰণ জুবিন দা আমাৰ
ইয়াত আছে আৰু সদায় থাকিব জুবিন দাৰ বিদায় বুলি ক'বলৈ বহুত কষ্ট হয় 2010 চন মানৰ পৰা জুবিন দাৰ লগত জুবিন দাক প্ৰথমবাৰৰ বাবে 2010 চনৰ ঠাণ্ডা দিনত ওচৰৰ পৰা পাইছিলোঁ আৰু সেই দিনটোৰ পৰা আজি আবেলিলৈকে জুবিন দাৰ লগত অতি ঘনিষ্ঠভাৱে আছিলোঁ বহুদিন মই কামৰ সৈতে জড়িত নাছিলোঁ যদিও ঘনিষ্ঠভাৱে আছিলোঁ হোৱাটছআপ ফোনত যোগাযোগ কৰোঁ মিছন চাইনা সময়ত কৰা কাম মোৰ মিনতিৰ সময়ত কৰা কাম বহুতকেইটা প্ৰজেক্টত একেলগে কৰা কাম সেই স্মৃতিবিলাক মনলৈ আহি আছে গাড়ীও চলাব পৰা নাই কিন্তু জুবিন দা এনেকৈ আঁতৰি যোৱাটো একদম সহজভাৱে মানি ল'ব পৰা নাই বিদায় বুলি জুবিন দা কেতিয়াও ক'ব নোৱাৰোঁ এটাই ক'ব পাৰোঁ জয় জুবিন দা জুবিন দা যেন আকৌ জুবিন গাৰ্গ হৈ অসমলৈ উভতি আহে নতুনকৈ যাতে এই অসমতে জন্ম লয় আকৌ যাতে জুবিন গাৰ্গ হৈ জন্ম লয় কাৰণ জুবিন দাৰ গান শুনিবলৈ নেপালে কেনেকুৱা লাগে সেয়া অসমৰ বহু লোকে এতিয়া পিছত আজিৰ পিছত অনুভৱ কৰিব পাৰিব